এতিয়া পরিভ্রমী পক্ষীৰ ভ্ৰমণৰ সময়। বহু দূৰ দূৰণিৰ পৰা পৰিভ্ৰমী চৰাইসমূহ আহি অস্থায়ীভাৱে ঘৰ পাতে তেওঁলোকৰ ইচ্ছামতে। সেইদৰেই স্বৰ্গদেউ ৰুদ্ৰসিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা শিৱসাগৰৰ ঐতিহাসিক পহুগড়তো পৰিভ্ৰমী চৰাইসমূহৰ দৃশ্যই আপ্লুত কৰে বাতৰুৱাক। পহুগড় যেন অস্থায়ী ঘৰ পৰিভ্ৰমী পক্ষীবোৰৰ বাবে। পিছে আজি কিছুদিন পূৰ্বে পহুগড়ত উদ্ধাৰ হৈছিল দুটা মৃত পৰিভ্ৰমী চৰাইৰ লগতে আঘাতপ্ৰাপ্ত দুটি চৰাই। দুষ্প্ৰাপ্য দেওৰাজ হাঁহ দুটা মৃত অৱস্থাত পৰি থকা আৰু দুটা চটফটাই থকা অৱস্থাত এজন ফটোগ্ৰাফাৰে প্ৰত্যক্ষ কৰিছিল। বন বিভাগক খবৰ দিয়াৰ পিছতেই অৱশ্যে সচেতন হৈ পৰিছিল সকলো। উল্লেখ যে বিগত সময়ছোৱাতো পহুগড়ত বিহ দি পৰিভ্ৰমী পক্ষী নিধন কৰি কেইবাগৰাকী লোক ৰঙাঘৰৰ আলহী হোৱাৰো উদাহৰণ আছে। বছৰি শীতকাল আৰম্ভ হোৱাৰ লগে লগে পহুগড়লৈ আগমন ঘটে জাক জাক পৰিভ্ৰমী পক্ষীৰ। সেয়ে এই পৰিভ্ৰমী চৰাইবোৰক সুৰক্ষা দিয়াৰ উদ্দেশ্যেৰে শিৱসাগৰত বন বিভাগে আয়োজন কৰে এখন সজাগতা সভাৰ। শিৱসাগৰৰ মগৰাহাট গাঁও পঞ্চায়ত কাৰ্যালয়ৰ প্ৰাংগণত এই সজাগতা সভাৰ আয়োজন কৰে। আৱাসিক আৰু পৰিভ্ৰমী পক্ষীবোৰৰ সুৰক্ষাৰ বাবে এই সজাগতা সভাৰ আয়োজন কৰা হয়। এই সজাগতা সভাৰ উদ্দেশ্য হ'ল এই সময়ত মগৰাহাটৰ গাতে লাগি থকা ঐতিহাসিক পহুগড়লৈ বিভিন্ন পৰিভ্ৰমী চৰাই আহে, যাতে এই সময়ত চৰাইবোৰে খেতিৰ অনিষ্ট কৰিব নোৱাৰে আৰু লগতে যাতে কোনেও এই চৰাইসমূহক অনিষ্ট কৰিব নোৱাৰে, সেইবাবে এই সজাগতা সভাৰ আয়োজন কৰা হয়। এই পৰিভ্ৰমী পক্ষীসমূহক দেখিয়েই যিদৰে পহুগড় ৰাইজে আনন্দ লাভ কৰে, তেনেদৰে এই পক্ষীসমূহৰ সুৰক্ষাৰ দায়িত্ব ৰাইজৰ। আজি মগৰাহাটত বন বিভাগে যি সজাগতা সভা অনুষ্ঠিত কৰিছে তাৰ বাবে আমি প্ৰথমতে বন বিভাগৰ তৰফৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকৰ হয়তো সকলোৱে জ্ঞাত যে মগৰাহাটৰ আশে পাশে যি জেৰেঙা পথাৰ, আপোনাৰ পহুগড় আদি কৰি বিভিন্ন পৰিভ্ৰমী চৰাই আমাৰ এই পথাৰলৈ বা পুখুৰীলৈ আহে। এই পৰিভ্ৰমী চৰাইবিলাক কি হ'ল, কিছুমান দুষ্কৃতিকাৰীয়ে বিভিন্ন কীটনাশক দ্ৰব্য খুৱাই তেওঁলোকক মৃত্যুমুখলৈ পেলাই নিজে আহি ঘৰত আহি মাংস খোৱাও আমাৰ দৃষ্টিগোচৰ হৈছে। গতিকে এই সমূহ দৃষ্টিকাৰীক নাকি লগাবৰ বাবে যি প্ৰশাসনে এই দায়িত্ব লৈছে তাৰ বাবে আমি সমূহ বন বিভাগৰ কৰ্তৃপক্ষলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, যাতে এনেকুৱা আৰু দুই নম্বৰ বা এনেকুৱা মানে দুষ্কৃতিকাৰী যেন আমাৰ যিবিলাক পৰিভ্ৰমী চৰাই, চৰাইবিলাক নিধন কৰিব নোৱাৰে, তাৰ বাবে আমি ৰাইজ হিচাপে আমি সচেতন হ'বৰ বাবে আমি সকলোকে অনুৰোধ জনাইছোঁ। আজি আমি মগৰাহাট আঞ্চলিক পঞ্চায়তৰ অন্তৰ্গত এই এলেকাটোত এখন আৱাসিক আৰু পৰিভ্ৰমী চৰাই সুৰক্ষাৰ বাবে সজাগতা সভা পাতিছোঁহি। আচলতে এই যিটো আমাৰ ঋতু আৰম্ভ হৈছে, এই ঋতুটোত বিভিন্ন ঠাইৰ পৰা, আমাৰ পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা পৰিভ্ৰমী চৰাই আহে, লগতে আৱাসিক চৰাই ইয়াত থাকেই। সেইখিনি সুৰক্ষাৰ বাবে আমি এই এলেকাটো বাছি লৈছোঁ এইটো কাৰণে যে আমাৰ যিটো পহুগড় বুলি এটা এলেকা আছে, এই এলেকাটোত প্ৰায়খিনি পৰিভ্ৰমী চৰাই আহে। আমাৰ পানীদিহিং পক্ষী অভয়াৰণ্য যদিও অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছে, কিন্তু শিৱসাগৰত বহুত দ অঞ্চল আছে য'ত বিভিন্ন পৰিভ্ৰমী চৰাই লগতে আৱাসিক চৰাই থাকে, আৰু এইবিলাকে কি কৰে, বিভিন্ন আমাৰ খেতিও আনকি খায়, যেনেকুৱা ধান তান খায়, তো মানুহ অলপ অতিষ্ঠ হয়, এই মানুহখিনি অতিষ্ঠ হয় হয়তো তেওঁলোকে কি কৰিব পাৰে, নানা প্ৰক্ৰিয়া ল'ব পাৰে তেওঁলোক হত্যা কৰাৰ কাৰণে, যাতে তেওঁলোকক আমি কোনো অন্যায় নকৰোঁ, সুৰক্ষা প্ৰদান কৰিব পাৰোঁ। সেইকাৰণে আমি ইয়াৰ স্থানীয় মানুহখিনিৰ সহযোগত, পঞ্চায়তৰ সহযোগত, স্কুলৰ ছাত্ৰ ছাত্ৰীৰ হেৰিৰ সহযোগত আমি এখন এই সজাগতা সভা পাতিছোঁহি আজিহি। আৰু এই সভাখনতে আমাৰ জিলা আয়ন্ন উন্নয়ন আয়ুক্ত মহোদয়, বা জিলা আপোনাৰ লিগেল চেলৰ বিভিন্ন হেৰি বিষয়ববীয়াসকল, এন জি অ' প্ৰায়বিলাকে গোটেই সহযোগ কৰিছে। আমি আজি ইয়াৰ মিটিংখনৰ উদ্দেশ্যটো হ'ল এইটোৱে যে এই অঞ্চলত যিটো পৰিভ্ৰমী চৰাই আহে, সেইখিনিক আমি আমাৰ এটা উন্নয়নৰ আহিলা হিচাপেও, ইনকামৰ আহিলা হিচাপেও ব্যৱহাৰ কৰি টুৰিজিমটো ডেভেলপ কৰি পেলাই আমি ব্যৱস্থা ল'ব পাৰোঁ, আৰু গোটেইখিনি মানুহৰ আমি সহযোগ কামনা কৰি পেলাই এই সভাখন অনুষ্ঠিত কৰিছোঁ।